নমস্কাৰ পুনৰ এটি নতুন ভিডিঅ'লৈ আপোনালোকক সকলোকে জনাইছোঁ স্বাগতম। আজি মই বনাই দেখাব লৈছোঁ আপোনালোকক তিতা শাক। এয়া হৈছে শুকুৱাই থোৱা মৰাপাট, যাক আমি শুকুতি তিতা বুলি কওঁ। এইখিনি প্ৰথমে এটা শুকান কেৰাহীত দি আমি গেছটো অন কৰি দিম আৰু এইখিনি আমি হাতেৰে লৰাই থাকিম। গেছটো একেবাৰে কম কৰি ৰাখিব আৰু এইখিনি হাতেৰে লৰাই থাকিব। ইয়াক আমি মচমচীয়া হোৱালৈকে গৰম কৰিলেই হৈ যাব। মচমচীয়া কৰি ইয়াক হাতেৰে যেতিয়া গুড়ি কৰিব পাৰিম তেতিয়ালৈকে এইখিনি আমি গৰম কৰি থাকিম। এইখিনি আমি মাজে মাজে মচমচীয়া হৈছে নাই চাই থাকিব লাগিব। এইখিনি এতিয়াও হোৱা নাই, গুড়ি হৈ যোৱা নাই, গতিকে এইখিনি আমি আৰু অলপ টাইম গৰম কৰিব লাগিব। এইখিনি অলপ এতিয়া মচমচীয়া হৈছে আৰু এইখিনি আমি এতিয়া ধুনীয়াকৈ গুড়ি কৰি ল'ম। এইখিনি সময়ত আপোনালোকে গেছটো অফ কৰি দিব। গেছটো অফ কৰি কেৰাহীতে এইখিনি গুড়ি কৰি ল'ব। গোটেইখিনি ভালদৰে গুড়ি হোৱাৰ পাছতহে আমি গেছটো পুনৰ অন কৰিম। এতিয়া এইখিনি আমি প্ৰথম হাতেৰে মোহাৰি ল'ব লাগিব। এয়া দেখিছে এইখিনি ধুনীয়াকৈ গুড়ি হৈ গ'ল আৰু এতিয়া মই গেছটো অন কৰি দিম। গেছটো অন কৰি দি এতিয়া ইয়াত মই পানী দিম। আপোনালোকক যিমান পৰিমাণৰ জোল লাগে আপোনালোকে সিমান পৰিমাণৰ পানী দিব পাৰে। মই এক কেৰাহী পানী দিম। মই পানী আৰু এড কৰিছোঁ। এতিয়া ইয়াত দিম মই সোৱাদ অনুসৰি নিমখ। নিমখ দিয়াৰ পিছত এইখিনি মই ঢাকন লগাই দিম। শাকখিনি এইটো সময়তে ঢাকন লগাব লাগে, তাৰপিছত আৰু ঢাকন লগাব নালাগে। যেতিয়ালৈকে এইখিনিত এটা উতল আহি যায় আমি তেতিয়ালৈকে ইয়াত ঢাকন লগাই ৰাখিম। এইখিনি সময়তে মই আদা ৰচুনখিনিও খুন্দনাত খুন্দি লৈছোঁ। ইয়াক একেবাৰে গুড়ি নকৰোঁ, অলপ অলপ ডাঙৰ হৈ থাকোঁতেই দিম, তেতিয়া সোৱাদটো বেছি ভাল লাগে। এয়া দেখিছে নহয় শাকখিনি উতলি আহিলে। এতিয়া ইয়াৰ ঢাকনখন আঁতৰাই দিম আৰু এতিয়াৰ পৰা গোটেই শাকখিনি মই ঢাকন নিদিয়াকৈ বনাম। এতিয়া ইয়াত দিব লাগিব আমি পিঠা। যিহেতু শাকখিনি আমি অলপ ডাঠ কৰিব লাগিব, তাৰ কাৰণে আমি ইয়াত পিঠা দিম। পিঠা দিলে সোৱাদটো ভাল হয়। এতিয়া ইয়াতে মই এটা বাতিত পানী লৈ লৈছোঁ আৰু এতিয়া ইয়াত দিম পিঠা। আপোনালোকে ৰ'দত শুকুৱাই থোৱা পিঠাও দিব পাৰে, কিন্তু ভজা পিঠা নিদিব। কেঁচা পিঠা বা ৰ'দত শুকুৱাই থোৱা পিঠা দিব। ভজা পিঠা দিলে ই পানীৰ লগত ভালদৰে মিহলি নহয় আৰু শাকখিনি খাবলৈ ভাল নহয়। এতিয়া ইয়াতে মই পিঠা দি এইখিনি পানীৰ লগত মিক্স কৰি ল'ম। আপোনালোকে যদি ডাইৰেক্ট শাকত পিঠাখিনি দি দিয়ে তেতিয়া গোটা গোটা হৈ থাকে, সেইকাৰণে পানীৰ লগত প্ৰথম মিক্স কৰি ল'ব লাগে ঠাণ্ডা পানীৰ লগত। আৰু এতিয়া এইখিনি মই মিক্স কৰি ল'ম। পিঠাৰ মিশ্ৰণটো অলপ ইয়াতকৈ ডাঠ হ'ব লাগিব, গতিকে মই ইয়াত আৰু পিঠা এড কৰিম। এতিয়া শাকখিনিত মই পিঠাখিনি দি দিলোঁ আৰু এতিয়া এইখিনি লৰাই থাকিব লাগিব আৰু ইয়াত ঢাকন দিব নালাগে। এইখিনি বাছ আপোনালোকে এনেকৈ লৰাই থাকিলেই হৈ গ'ল। আৰু পিঠাখিনি দিয়াৰ কাৰণে শাকখিনি লাহে লাহে ডাঠ হৈ আহিব। যিমানে উতলিব শাকখিনি সিমানেই ডাঠ হৈ আহিব। এতিয়া মই এইখিনি লৰাই দিছোঁ। ইয়াৰ পিছত আপোনালোকে শাকত দিব লাগিব খাৰ। চৌদা খাৰো ইউজ কৰিব পাৰে,
মই কলখাৰেই ব্যৱহাৰ কৰিম, যিহেতু আমাৰ ঘৰতে কলখাৰ আছে, সেইকাৰণে মই কলখাৰ ব্যৱহাৰ কৰিম। আৰু এতিয়া ইয়াত আপোনালোকে দিব লাগিব কলখাৰ। এয়া মই কলখাৰ লৈ লৈছোঁ গিলাচত চাকি, আৰু এতিয়া ইয়াতে মই খাৰখিনি দি দিম। খাৰখিনি দিয়াৰ পিছত আকৌ অলপ লৰাই দিম, আৰু এতিয়া এইখিনি উতলিবলৈ দিম। শাকখিনি উতল আহি গ'ল। এয়া কিছু সময়ৰ পিছত শাকখিনি উতলি আহিলে, আৰু এয়া প্ৰায় হৈয়ে গ'ল। দেখিছে নহয়, শাকখিনি প্ৰথম কিমান পনীয়া হৈ আছিলে, আৰু উতলি অহাৰ লগে লগে পিঠাখিনিৰ পৰা শাকখিনি ডাঠ হৈ যায়। আৰু এইখিনি সময়তে আমি ইয়াত আদা, ৰচুন, ধনিয়া দিব পাৰোঁ। অৱশ্যে এইখিনি শাক যোনে তিতা খাই ভাল পায় তেওঁলোকেহে খাই ভাল পাব, তিতা খাই বেয়া পোৱা মানুহে খাব নোৱাৰে। এতিয়া ইয়াতে মই আদা, ৰচুন আৰু ধনিয়া দিছোঁ, আৰু এইখিনি লৰাই থাকিম। এয়া শাকখিনি প্ৰায় হৈ গ'ল। এতিয়া আপোনালোকে গেছটো অফ কৰি দিব। এয়া ৰেডি হৈ গ'ল আমাৰ তিতা শাক। এতিয়া আপোনালোকে ভাতৰ লগত খাব পাৰিব। তিতা খাব নোৱাৰিলেও আচলতে খাব লাগে। আমাৰ যি পেলু হয়, এই তিতাটো খালে নাইকিয়া হয় বুলি কয়, শুকুতি তিতা খালে। গতিকে আপোনালোকে পাৰিলে বনাই খাব। যদিও তিতা খাব বেয়া পায়, তেতিয়াও খাব। এয়া মই তিতা শাকখিনি বাতিত বাঢ়ি ল'লোঁ। এতিয়া ইয়াত কালাৰটো অলপ বেলেগ লাগিছে কেমেৰাটোৰ পৰা চাগে। যদি মোৰ ভিডিঅ'টো ভাল লাগিলে তেন্তে প্লিজ এটা লাইক কৰি দিব, আৰু পাৰিলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ।